কথা চিনি পাইছেনে? পাইছো। তুমি গৈ থাকা, এখন মই তেওঁক নিজ হাতেৰে দিম। হ'ব ছাৰ, আপুনি যে দি দিম বুলি ক'লে, তেওঁ ক'ত থাকে আপুনি জানে নেকি? জানো। ক'ত থাকে ছাৰ? বৃদ্ধাশ্ৰমত? হয়। কিন্তু আপুনি কৈছিল তেখেতে বোলে আমাৰ ডিপাৰ্টমেণ্টতে চাকৰি কৰিছিল, বৃদ্ধাশ্ৰমত কিয়? নাজানো। এবাৰ তেখেতক ডিপাৰ্টমেণ্টৰ মিটিং এখনত লগ পাইছিলোঁ। তেখেতৰ বিষয়ে জানিছিলোঁ, সেইকাৰণে সুধিছিলোঁ কথাটো, কিন্তু তেখেতে নক'লে। কিয় বা নক'লে? নাজানো, কিন্তু মানুহজনৰ লগত কথা পাতি মোৰ বৰ ভাল লাগিল। মানুহজন বৰ ইণ্টাৰেষ্টিং। অহ, মইহে তেতিয়াহ'লে এবাৰ লগ পাব লাগিছিল। এতিয়াই বোলো। ক'লে? আৰে তেখেতক লগ কৰিবলৈ, এইখন তেখেতক দিয়াও হ'ব, কথাও পতা হ'ব। আহক ছাৰ। বলক। বহিব, মই অলপ বজাৰৰ পৰা আহোঁগৈ। বজাৰৰ পৰা আহোঁগৈ দেই। বজাৰলৈ যায়? বজাৰলৈ যাওঁ, গান শুনিছে। আপোনাৰ নাৰিকল তেলৰ বটল মই লৈ আহিম। আহিছে, কিমান বাৰ কৈ থাকে, মই আনিম, মই নাপাহৰো। আমি সৰু মানুহ হৈ এটা ভাল কথাও কব নোৱাৰো। মই হবলা তোক তেনেকে কলো, ফুটি যাব, একেবাৰে গিৰমি চা গিৰমিতে ফুটাই দিম। বহুদিন আগতে খুলিছিলো, দুবছৰ মান এই পলিচিৰ প্ৰিমিয়াম দিছিলো নেকি, দুবাৰ মান পাহৰিলো। এল আই চিৰ পলিচি? এল আই চি লাইফ ইনচুৰেন্স। আপুনি হাঁহিলে এই শব্দ দুটাৰ কথা ভাবি। কি শব্দ? লাইফ ইনচুৰেন্স, জীৱন বীমা। অৰা, তোমালোকে মোক পাগল বুলিয়ে ভাবিছা নহয়? কিয় ভাবিম তেনেকে? আৰু পাগল নহয় কি? নহ'লে তোমাৰ এই মই জীৱন বীমা কৰোঁনে, যেতিয়া জীৱনৰ কোনো মূল্যই নাই? মানে কি মূল্যডাল আছে হে আমাৰ? আমি আচলতে এই পৃথিৱীৰ এইবিলাক বোজা। আপুনি ল'ৰা ছোৱালীৰ লগত নাথাকে কি? বিয়া কৰালেহে ল'ৰা ছোৱালী হ'ব, মই বিয়াই নকৰিলো। ছাৰ, আশ্ৰমৰ খৰচ পাতিবোৰ? ঘৰ বিক্ৰী কৰি যিখিনি টকা পালো এই আশ্ৰমতে মই দান কৰি দিলো, আৰু পেঞ্চনৰ পইচাকেইটাও মই আশ্ৰমৰ কামতেই খটাওঁ। নিজৰ বুলিবলৈ মোৰ কিটো আছে? এই আশ্ৰমখনেই মোৰ জীৱন, এইখনেই মোৰ পৃথিৱী, য'ত কোনো কৃত্ৰিমতা নাই, দুৰ্নীতি নাই, কোনো অপৰাধ নাই।